নমস্কার মই নিজৰ সমূহ দৰ্শকক স্বাগতম জনাই ষ্টুডিঅত মই অমৰজ্যোতি বৰুৱা আৰু এই মুহূৰ্তত দিব বিচাৰিছো এক গুৰুত্বপূৰ্ণ খবৰ নগাঁৱৰ ঢিঙত সংঘটিত হৈছে এক জঘন্য কাণ্ড দুৰ্ঘটনাত পতিত কৰি এজন লোকক আহত কৰাৰ পিছত স্থানীয় লোকে কৰাত্ত কৰিছিল এখন চুইফ্ট ডিজায়াৰ আৰু এই চুইফ্ট ডিজায়াৰ যিসকল ব্যক্তি আছিল যিসকল যাত্ৰী আছিল এই যাত্ৰীসকলে মন্তব্য কৰিছিল যে আহত ব্যক্তিজনক লৈ যোৱা হ'ব বা তেখেতসকলে লৈ যাব চিকিৎসালয়লৈ কিন্তু চিকিৎসালয়লৈ নিয়াৰ পৰিৱৰ্তে লোকজনক পেলাই থৈ গ'ল পথৰ দাঁতিত আৰু অৱশেষত সন্ধিয়া ভাগত যি সংঘটিত হৈছিল ঘটনাটো এই ঘটনাৰ পিছতেই যিসকল লোকে চিকিৎসালয়লৈ নিম বুলি প্ৰতিশ্ৰুতি দিছিল আহত ব্যক্তিজনক সেই ব্যক্তিজনক উদ্ধাৰ কৰা হ'ল আজি পুৱা পথৰ দাঁতিত আমি পুনৰবাৰ জনাইছো দৰ্শকসকলক ঢিঙত সংঘটিত হৈছে এক জঘন্য কাণ্ড দুৰ্ঘটনাত আহত ব্যক্তিক চিকিৎসালয়লৈ নিম বুলি প্ৰতিশ্ৰুতি দিয়াৰ পাছতেই পেলাই থৈ গ'ল পথৰ দাঁতিত আৰু যিসকল লোকে অৰ্থাৎ যিসকল যাত্ৰীয়ে প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল যে ব্যক্তিজনক লৈ যোৱা হ'ব চিকিৎসালয়লৈ কিন্তু চিকিৎসালয়লৈ পৰিৱৰ্তে তেখেতসকলে পথৰ দাঁতিত পেলাই থৈ গ'ল ব্যক্তিজনক আমি এই সম্পৰ্কত অধিক তথ্য আপোনালোকক জানি দিবলৈ চেষ্টা কৰিছো নগাঁও জিলাৰ বটৰটবা আৰক্ষী থানাৰ অন্তৰ্গত ভেটিয়নি গাঁৱত যোৱাকালি সংঘটিত হৈছিল এক পথ দুৰ্ঘটনা আৰু এই দুৰ্ঘটনাত এজন লোক গুৰুতৰভাৱে আহত হৈছিল পাছত দুৰ্ঘটনা সংঘটিত কৰি পলাবলৈ চেষ্টা কৰা AS01DA2033 নম্বৰৰ চুইফ্ট ডিজায়াৰ গাড়ীখন স্থানীয় ৰাইজে আটক কৰা গাড়ীৰ আৰোহীসকলে আহত ব্যক্তিজনক ঢিং চিকিৎসালয়লৈ নিয়াৰ দায়িত্ব লৈছিল কিন্তু তেখেতসকলে চিকিৎসালয়লৈ নিয়াৰ পৰিৱৰ্তে পথৰ দাঁতিত পেলাই থৈ গ'ল আহত ব্যক্তিজনক আৰু অৱশেষত আজি পুৱা বাটমাৰী গাঁৱৰ মকছিদুল ইছলাম নামৰ লোকজনক নগাঁও জিলাৰ ঢিঙলৈ অৰ্থাৎ নগাঁও জিলাৰ যি ঢিঙৰ ব্যক্তিজন আছিল সেই ব্যক্তিজনক উদ্ধাৰ কৰা হ'ল পথৰ দাঁতিত আমি পুনৰবাৰ জনাইছো নগাঁৱত সংঘটিত হৈছে এক জঘন্য কাণ্ড দুৰ্ঘটনাত পতিত ব্যক্তিক চিকিৎসালয়লৈ নিয়াৰ পৰিৱৰ্তে পথৰ দাঁতিত পেলাই থৈ গ'ল মকছিদুল ইছলাম নামৰ আহত ব্যক্তিজনক আৰু অৱশেষত পলায়ন অৰ্থাৎ পলায়ন কৰা যিসকল গাড়ী আছিল আৰু গাড়ীখনত বহি থকা যাত্ৰীসকলে যিসকল লোকে চিকিৎসালয়লৈ নিম বুলি প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল স্থানীয় ৰাইজক সেই লোকসকলে কিন্তু চিকিৎসালয়লৈ নিয়াৰ পৰিৱৰ্তে পথৰ দাঁতিত পেলাই থৈ গ'ল আহত লোকজনক আহত লোকজন মুকছিদুল ইছলাম বুলি ইতিমধ্যেই জানিব পৰা গৈছে আৰু যিখন চুইফ্ট ডিজায়াৰ গাড়ীয়ে দুৰ্ঘটনা সংঘটিত কৰিছিল সেই গাড়ীখনৰ নম্বৰ হৈছে AS01DA2033 অৱশেষত লোককেইজনে প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল যদিও যে তেখেতসকলে লৈ যাব আহত ব্যক্তিজনক চিকিৎসালয়লৈ কিন্তু চিকিৎসালয়লৈ পৰিৱৰ্তে তেখেতসকলে পথৰ দাঁতিত পেলাই থৈ গৈছিল আহত লোকজনক অৱশেষত পৰিয়ালৰ লোকে ঢিং হাস্পাতালত গৈ লোকজনৰ কোনো সংকুত্ৰ নোপোৱা শংকিত হৈ পৰে পৰিয়ালৰ লোকসকল আৰু অৱশেষত আৰক্ষীক খবৰ দিয়াত তেওঁলোকে মৃতদেহটো উদ্ধাৰ কৰিবলৈ সক্ষম হয় নগাঁও জিলাৰ বটৰটবাৰ যি ভেটিয়নিৰ লোকজনক হাই ডুবিৰ জিৰণিচৰাত উদ্ধাৰ কৰিবলৈ সক্ষম হয় আমি পুনৰবাৰ জনাইছো মাইনীজনীৰ দৰ্শকসকলক এই মুহূৰ্তত আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰটো দিবলৈ চেষ্টা কৰিছো নগাঁও জিলাৰ ঢিঙত যি পথ দুৰ্ঘটনা সংঘটিত হৈছিল এই সংঘটিত হোৱা পথ দুৰ্ঘটনাত আহত হোৱা মকছিদুল ইছলাম নামৰ ব্যক্তিজনক যিসকল গাড়ীত আহিছিল লোকসকলে সেই লোকসকলে কিন্তু প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল যে তেখেতসকলে আহত লোকজনক হাস্পাতাললৈ লৈ যাব কিন্তু তেখেতসকলে হাস্পাতাললৈ নিয়াৰ পৰিৱৰ্তে পথৰ দাঁতিত পেলাই থৈ গৈছিল লোকজনক আৰু অৱশেষত লোকজনক পৰিয়ালৰ লোকে হাস্পাতালত বিচাৰি নাপায় আৰক্ষীৰ খবৰ দিয়াত আজি পুৱা উদ্ধাৰ কৰা হয় এটা জিৰণিচৰাৰ ওচৰত উদ্ধাৰ কৰা হয় আহত ব্যক্তিজনৰ যি মৃতদেহ সেই মৃতদেহ উদ্ধাৰ কৰা হয় স্থানীয় ৰাইজে সংঘটনা অৰ্থাৎ পথ দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছতেই স্থানীয় ৰাইজে কৰায়ত্ত কৰিছিল এখন চুইফ্ট ডিজায়াৰ বাহন আৰু এই চুইফ্ট ডিজায়াৰ বাহনখনৰ খুন্দাত আহত হৈছিল মকছিদুল হক নামৰ আহত হোৱাৰ ব্যক্তিজন কিন্তু ব্যক্তিজনক তেখেতসকলে পোনে পোনে লৈ যাম বুলি কৈছিল চিকিৎসালয়লৈ কিন্তু ইয়াৰ পৰিৱৰ্তে তেখেতসকলে চিকিৎসালয়লৈ নিয়াৰ পৰিৱৰ্তে পথৰ দাঁতিত পেলাই থৈ গৈছিল লোকজনক কিন্তু বৰ্তমান লোকজন চিকিৎসালয়ত উপস্থিত নোহোৱা পৰিয়ালে যি সংকুত্ৰ লাভ কৰিছিল অৰ্থাৎ পৰিয়ালে ব্যক্তিজনক চিকিৎসালয়ত বিচাৰি নাপায় আৰক্ষীক খবৰ দিছিল আৰু অৱশেষত আজি পুৱা মৃত অৱস্থাত ব্যক্তিজনক উদ্ধাৰ কৰা হয় এটা জিৰণি কোঠাৰ সন্মুখত আমি পুনৰবাৰ জনাইছো মাইনীজনীৰ দৰ্শকসকলক যে নগাঁৱৰ পটৰটবাত যি ভেটিয়নি অঞ্চলত যি পথ দুৰ্ঘটনা সংঘটিত হৈছিল এই পথ দুৰ্ঘটনা সংঘটিত হোৱাত
এজন মক্সিদুল ইসলাম নামৰ এজন লোক আহত হৈছিল কিন্তু এই আহত লোকজনক স্থানীয় ৰাইজে গাড়ীখন কৰাত কৰাৰ পাছতেই প্ৰতিশ্ৰুতি দিছিল তাত যিসকল যাত্ৰী আহিছিল যাত্ৰীসকলে প্ৰতিশ্ৰুতি দিছিল যে আহত ব্যক্তিজনক লৈ যোৱা হ'ব ঢিং হাস্পাতাললৈ কিন্তু আহত ব্যক্তিজনক হাস্পাতাললৈ নিয়াৰ পৰিৱৰ্তে এক জঘন্য কাণ্ডৰ সৃষ্টি কৰি পথৰ দাঁতিত পেলাই থৈ গৈছিল লোকজনক আৰু অৱশেষত আজি পুৱা লোকজনক মৃত অৱস্থাত উদ্ধাৰ কৰা হয় এটা জিৰণি চোৱাৰ সমীপত আমি পুনৰবাৰ জনাইছো লোকসকলে যি কেইজন লোক আহত অৰ্থাৎ যিসকল লোকে আহত লোকজনক হাস্পাতাললৈ নিম বুলি প্ৰতিশ্ৰুতি দিছিল সেই লোক কেইজনে হাস্পাতাললৈ নিয়াৰ পৰিৱৰ্তে লৈ গৈছিল তেখেতসকলে হাস্পাতাললৈ নিয়াৰ যি প্ৰতিশ্ৰুতি দিছিল প্ৰতিশ্ৰুতি দি কিন্তু ৰক্ষা নকৰিলে তেখেতসকলে পথৰ দাঁতিত পেলাই থৈ গ'ল লোকজনক আৰু অৱশেষত পৰিয়ালৰ লোকে ঢিং হাস্পাতালত কোনো সংকুত লাভ নকৰি আৰক্ষীক খবৰ দিয়া আজি পুৱা উদ্ধাৰ কৰা হয় মৃত অৱস্থাত ব্যক্তিজনক যি মক্সিদুল ইছলাম নামৰ ব্যক্তিজনক উদ্ধাৰ কৰা হয় এটা জিৰণি চৰাৰ সমীপত